নমস্কার, আজি আমি এটা বিশেষ অনুষ্ঠান কৰিবলৈ আগবাঢ়ি আহিছো বা কৰাৰ প্ৰাসংগিকতা আছে বুলি ভাবিছো। আচলতে বৰ্তমান কোভিড-19ৰ যি পেণ্ডেমিকৰ প্ৰেক্ষাপটত আমাৰ শিক্ষকসকলে যিখিনি এনচাৰ স্ক্ৰিপ্ট সেইখিনি অনলাইনত চেক কৰিবলগীয়া হৈছে। গতিকে এনে ক্ষেত্ৰত আমি অফলাইনত যিদৰে বহি চেক কৰোঁ, অনলাইনত বহি চেক কৰাৰ ক্ষেত্ৰত কিছু অসুবিধা হয়। মাৰ্কিঙৰ ক্ষেত্ৰত বা ৰাইট চিনৰ ক্ষেত্ৰত, ক্ৰছ চিনৰ ক্ষেত্ৰত, কমেণ্টৰ ক্ষেত্ৰত আমি যিখিনি অফলাইনত সাধাৰণতে দিব পাৰোঁ, কিন্তু বহুতে নাজানে যে অনলাইনৰ জৰিয়তেও এই ব্যৱস্থাটো কৰি ল'ব পাৰি। আমি কিদৰে এখন বহি অনলাইনৰ জৰিয়তে চেক কৰিব পাৰোঁ বা বিভিন্ন ছফ্টৱেৰ ইউজ কৰি অনলাইনত আমি এখন এনচাৰ স্ক্ৰিপ্ট কিদৰে চেক কৰিব পাৰোঁ তাৰ ব্যৱস্থা আছে। গতিকে আমাৰ শিক্ষক সমাজৰ সুবিধাৰ্থে কিদৰে অনলাইনত আপলোড কৰা এটা PDF ফাইল বা এখন এনচাৰ স্ক্ৰিপ্টৰ PDF ফাইল আমি চেক কৰিব পাৰোঁ অফলাইনৰ দৰে কিছু ছফ্টৱেৰৰ জৰিয়তে, সেইখিনি কথা আজি আমি দেখুৱাবলৈ আগবাঢ়িছোঁ। দুটা ছফ্টৱেৰৰ জৰিয়তে আমি কিদৰে অনলাইনত এখন বহি চেক কৰিম তাৰ এক আলোচনা আমি কৰিম বা প্ৰক্ৰিয়াটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু সেই উদ্দেশ্যে আজি গড়গাঁও মহাবিদ্যালয়ৰ আমি IQAC-ৰ পৰা এটা ভিডিঅ' ডেভেলপ কৰিবলৈ লৈছো আপোনালোকৰ সুবিধাৰ্থে। আশা কৰোঁ আপোনালোক সকলোৱে চাব। যদি আপোনালোকৰ কিবা অসুবিধা হয় বা এনেকুৱা ধৰণৰ চেক কৰাৰ ক্ষেত্ৰত অনলাইনত, আমাক জনাবলৈ নাপাহৰিব। আমাৰ কমেণ্ট বক্সত, আমাৰ ইউটিউব চেনেলৰ কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰিব আৰু আমি যথাসম্ভৱ আমি আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। আজিৰ এই প্ৰক্ৰিয়াটো আগবঢ়াই নিব ছফ্টৱেৰ দুটা কিদৰে ব্যৱহাৰ কৰি আমি এনচাৰ স্ক্ৰিপ্ট চাব পাৰোঁ, এই ছফ্টৱেৰৰ ব্যৱহাৰটো কিদৰে কৰিব পাৰি এই সম্পৰ্কে বা তাৰ ওপৰত এটা ট্ৰেইনিং প্ৰভাইড কৰিব গড়গাঁও মহাবিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ নীলোৎপল চুতীয়া ডাঙৰীয়া। গতিকে পলম নকৰি মই নীলোৎপল চুতীয়া ডাঙৰীয়াক অনলাইন এনচাৰ স্ক্ৰিপ্ট কিদৰে চেক কৰিব পাৰি তাক দেখুৱাবলৈ অনুৰোধ জনাইছো। ধন্যবাদ। ধন্যবাদ ডক্টৰ সুৰজিৎ শইকীয়া ডাঙৰীয়া। আচলতে কোভিড-19ৰ পৰিপ্ৰেক্ষিতত আমি ডিজিটেল মাধ্যমৰ জৰিয়তে শিক্ষাদান আৰু শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াত সোমাই পৰিবলগীয়া হৈছে বাধ্যতামূলকভাৱে। গতিকে ইতিমধ্যে পাঠদান প্ৰক্ৰিয়াটো অনলাইন মাধ্যমেৰে চলি আছে আৰু এতিয়া পৰীক্ষাসমূহো আকৌ অনুষ্ঠিত হ'বলৈ আৰম্ভ কৰিছে। গতিকে তেনে পৰিপ্ৰেক্ষিতত আমি কেনেদৰে ইলেক্ট্ৰনিকেলি আমি আনচাৰ স্ক্ৰিপ্টবিলাক ইভালুৱেট কৰিব পাৰোঁ সেই সম্পৰ্কে মই দুটা ছফ্টৱেৰৰ জৰিয়তে আপোনালোকক কিছু কথা দেখুৱাবলৈ আগবাঢ়িছোঁ। এই ছফ্টৱেৰকেইটা নতুন নহয়, হয়তো কিছু লোকে, কিছু শিক্ষকে হয়তো এই ছফ্টৱেৰ দুটাৰ বিষয়ে ইতিমধ্যে অৱগত হ'বও পাৰে। তথাপিও যদি কোনোবা এতিয়াও এই ছফ্টৱেৰ দুটাৰ বিষয়ে অৱগত হোৱা নাই বা এনেধৰণে ইলেক্ট্ৰনিক মাধ্যমৰ জৰিয়তে আমি আনচাৰ স্ক্ৰিপ্ট ইভালুৱেট কৰিব পাৰোঁ এই বিষয়ে যদি কোনো এতিয়াও অৱগত হোৱা নাই, তেনেহ'লে এই ছফ্টৱেৰ দুটাৰ জৰিয়তে তেওঁলোকে এই আনচাৰ স্ক্ৰিপ্ট ইভালুৱেশ্যনৰ কামটো কৰি ল'ব পাৰিব। অতি সহজ দুটা ছফ্টৱেৰ, যি দুটা ইয়াৰে এটা হ'ল গুগল ক্ৰোম এক্সটেনশ্যন, এইটো হ'ল কামি, নামটো হ'ল তাৰ ছফ্টৱেৰটোৰ নাম হ'ল কামি। এইটো গুগল ক্ৰোমত এটা এক্সটেনশ্যন আমি ডাউনলোড কৰি ল'ব লাগে আৰু আনটো হ'ল এডবি এক্ৰোবেট ৰিডাৰ, যিটো আমি অলৰেডি সকলোৱে নিজৰ কম্পিউটাৰত ব্যৱহাৰ কৰি আছো। মই স্ক্ৰীন শ্বেয়াৰৰ জৰিয়তে প্ৰথমে আমি কেনেদৰে গুগল ক্লাছৰুমতে কামি নামৰ এটা ছফ্টৱেৰ এক্সটেনশ্যন, গুগল এক্সটেনশ্যন ডাউনলোড কৰি গুগল ক্ৰোমতে কেনেদৰে আমি ইভালুৱেট কৰিব পাৰোঁ সেইটো আমি দেখুৱাবলৈ আগবাঢ়িছোঁ। গতিকে মই প্ৰথমে স্ক্ৰীনটো শ্বেয়াৰ কৰি লওঁ। ইয়াতে মোৰ স্ক্ৰীনটো নিশ্চয় ভিজিবল হৈছে। গতিকে প্ৰথমতে আমি ইয়াতে এটা গুগল ক্ৰোম এক্সটেনশ্যন ডাউনলোড কৰিম
ইয়াতে মই গুগল এক্সটেনশন বুলি লিখিব লাগে, টাইপ কৰিব লাগে বা ক্রোম এক্সটেনশন। গুগল ক্রোম এক্সটেনশন এতিয়া আমি ইয়াতে সার্চ দা স্টোরত, সার্চ দা স্টোর বুলি যেটো ইয়াত অপশন আছে, সার্চ দা স্টোর অপশনটোত আমি কামি বুলি টাইপ কৰিব লাগে, কামি। গতিকে এক্সটেনশনটো আমাৰ ইয়াত দেখা দিছে কামি ফৰ গুগল ক্ৰোম। এই ইয়াত আমি ক্লিক কৰি দিলোঁ, তাৰপিছত সোঁহাতে এড টু ক্ৰোম নামৰ এটা অপশ্যন ওলাইছে, সেইটোত আমি ক্লিক কৰি দিব লাগিব। তাৰপিছত আমাৰ এখন সৰু উইণ্ড' আমাৰ সন্মুখত দেখা দিছে, তাতে এড এক্সটেনশ্যন বটনটোত আমি ক্লিক কৰিব লাগিব। এড অপশ্যন বটনটোত ক্লিক কৰাৰ লগে লগে কামি নামৰ যিটো এক্সটেনশ্যন, গুগল ক্ৰোম এক্সটেনশ্যন, সেই এক্সটেনশ্যনটো আমাৰ ক্ৰোমত এড হৈ গৈছে। আৰু এই ইয়াতে কে নামৰ এটা চিম্বল এপিয়াৰ হৈছে, তাৰ কাষতে আৰু এটা চিম্বল আছে য'ত এক্সটেনশ্যন, যিটো চিম্বলত আমি ক্লিক কৰিলে আমাৰ ক্ৰোমত এড হৈ থকা আটাইবিলাক এক্সটেনশ্যন ভিজিবল হ'ব। গতিকে এই বটনটোত যদি মই ক্লিক কৰি দিওঁ, আমাৰ ইয়াত যিটো কামিটো মই ইয়াতে ইনষ্টল কৰিছোঁ, গতিকে কামিটো ইয়াত দেখা দিছে। কামিৰ কাষতে এটা পিন আপ বটন আছে, গতিকে সেই পিন আপ বটনটোত আমি ক্লিক কৰি দিব লাগে, তাৰমানে আমি গুগল ক্ৰোমত এই কামি নামৰ এক্সটেনশ্যনটো আমি পিন আপ কৰিছোঁ। মানে এতিয়া আমাৰ এই কে নামৰ এই ছফ্টৱেৰটো শ্বৰ্ট ফৰ্মত কে নামেৰে ইয়াতে ভিজিবল হৈ থাকিব। এতিয়া আমি যাম গুগল ক্লাছৰুমলৈ। মোৰ অলৰেডি ইয়াতে ইমেইলটো খোলাই আছে, ইয়াতে ধৰি ললোঁ আমি এটা পৰীক্ষা লৈছিলোঁ আৰু পৰীক্ষাৰ উত্তৰ বহীবিলাক ইতিমধ্যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে গুগল ক্লাছৰুমৰ জৰিয়তে ছাবমিট কৰিছে। মানে ছিক্স ছেমিষ্টাৰ মেজৰ আমি এটা ছেশ্যন ধৰি ললোঁ, এটা ছেশ্যনেল পৰীক্ষা লৈছিলোঁ। এই ছেশ্যনেল পৰীক্ষাটোৰ আনচাৰ স্ক্ৰিপ্টবিলাক ইতিমধ্যে আহি আমাৰ গুগল ক্লাছৰুমত আপলোড হৈছেহি, ছাত্ৰ ছাত্ৰীসকলে ইতিমধ্যে আপলোড কৰিছে। গতিকে মই সেইবিলাক চাব বিচাৰিছোঁ। প্ৰথমতে এইবিলাক আমাৰ ছাত্ৰ ছাত্ৰীসকলে অলৰেডি ছাবমিট কৰিছে, 34 ষ্টুডেণ্টে ছাবমিট কৰিছে। এতিয়া মই এইবিলাক ইভালুৱেট কৰিবলৈ আগবাঢ়িছোঁ। ধৰি ললোঁ মই ইয়াতে এইখন মই মানে ইভালুৱেট কৰিম। ইয়াতে এটা অপশ্যন আহে গ্ৰেড উইথ কামি, বাঁওহাতে এটা অপশ্যন আহিছে গ্ৰেড উইথ কামি। এই অপশ্যনটোত আমি চেক কৰিব লাগে, যদিহে এইটো চেক হৈ থকা নাই তেনেহ'লে এই অপশ্যনটো আমি চেক কৰি দিব লাগে। এনেকৈ যদি চেক হৈ নাথাকে তেনেহ'লে আমি ইয়াতে ক্লিকটো কৰি দিব লাগে। এতিয়া এইফালে বাওঁহাতে যিখন উইণ্ড' অ'পেন হৈ আছে, ইয়াতে আপোনাৰ যিখন যিজন যিগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে আনচাৰ স্ক্ৰিপ্ট আপলোড কৰিছিলে তেওঁৰ আনচাৰ স্ক্ৰিপ্টটো ইয়াতে ভিজিবল হ'ব। এইটো আপলোড হৈ আছে, যিহেতু আনচাৰ স্ক্ৰিপ্টটো বহুত ডাঙৰ চাইজৰ এটা ফাইল ইয়াতে আপলোড কৰিছে, গতিকে অলপ সময় লৈছে। এতিয়া আনচাৰ স্ক্ৰিপ্টটো ভিজিবল হ'ল। বাওঁহাতে যিখন মেনু ওলাইছে তাতে ভালেবিলাক বহুত অপশ্যন আছে, মাৰ্কআপ, কমেণ্ট, টেক্সট বক্স, ড্ৰয়িং, শ্বেপছ, ইৰেজাৰ এটচেট্ৰা। এই অপশ্যনবিলাকৰ জৰিয়তে আমি এই আনচাৰ স্ক্ৰিপ্টটো ইভালুৱেট কৰিব পাৰিম। ইয়াৰ ভিতৰত আমাক আটাইতকৈ প্ৰয়োজন হোৱা ফেচিলিটি দুটা, আমাক আটাইতকৈ প্ৰয়োজন হোৱা সুবিধা দুটা, এটা হ'ল টেক্সট বক্স আৰু আনটো হ'ল ড্ৰয়িং। এইকেইটা আটাইতকৈ বেছি ব্যৱহৃত হ'ব। এতিয়া মই কেনেদৰে ইভালুৱেট কৰিম? প্ৰথমতে মই যিহেতু মোক ৰাইট চিন বা কটা চিন দিব লাগিব, যদিহে শুদ্ধ হয় ৰাইট চিন দিব লাগিব, যদিহে ভুল হয় তেনেহ'লে মোক ক্ৰছ চিনটো প্ৰয়োজন হ'ব। গতিকে মই ইয়াতে ড্ৰয়িং ফ্ৰী হেণ্ড যিটো ড্ৰয়িং অপশ্যন, সেই ড্ৰয়িং অপশ্যনটোত মই ক্লিক কৰিছোঁ আৰু এতিয়া মই কি কৰিব পাৰিম, ইভালুৱেট কৰিব পাৰিম। ধৰি ললোঁ এনেকৈ ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে ছাবমিট কৰিছে, ধৰি ললোঁ এইখিনি শুদ্ধ হৈছে,
গতিকে মই ইয়াতে এটা ৰাইট চিন দিব পাৰিম এনেকৈ মোৰ মাউচৰ জৰিয়তে মাউচৰ জৰিয়তে মই এনেকৈ এটা ৰাইট চিন দিব পাৰিম ধৰি লওক এইটো শুদ্ধ কৰিছে এনেকৈ ৰাইট চিন দিব পাৰিম এনেকৈ শুদ্ধ হোৱা আনচাৰবিলাকত মই ৰাইট চিন বা কটা চিন মানে যেনেকৈ আমাক প্ৰয়োজন হয় তেনেকৈ আমি দিব পাৰিম এনেকৈ প্ৰতিটো পেজতে আমি দিব পাৰিম ধৰি ল'লোঁ ইয়াতে আনচাৰটো ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে শেষ কৰিছে গতিকে মই এটা মাৰ্কছ দিব লাগে মাৰ্কছটো আমি এনেকৈ হাতেও দিব পাৰোঁ ছাপ'জ তেখেতে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে 5 মাৰ্কছ পাইছে গতিকে আমি এনেকৈ লিখিব পাৰোঁ নহ'লেবা যদিহে মই এনেকৈ হাতেৰে যদি লিখিব নিবিচাৰোঁ তেনেহ'লে মই টেক্সট বক্সত ক্লিক কৰি ইয়াতে মই যদি ক্লিক কৰিলোঁ তেনেকৈও মই 0.5 এনেকৈ লিখিব পাৰোঁ যিটো ইচ্ছা আমি তেনেদৰে লিখিব পাৰিম হাতেৰেও আমি ফ্ৰী হেণ্ড ড্ৰয়িং টুলৰ সহায়ত আমি নম্বৰটো দিব পাৰিম নহ'লেবা যদি আমি বিচাৰোঁ টেক্সট বক্সৰ জৰিয়তে আমি টাইপ কৰি নম্বৰটো দিম তেনেহ'লে আমি এনেকৈ টেক্সট বক্সটোত ক্লিক কৰি ইয়াতে দিলেও হ'ব এনেদৰে আটাইবিলাক নম্বৰ দিয়াৰ পিছত ধৰি ল'লোঁ এই 2 নম্বৰ যিটো আনচাৰ কৰিছে সেইটোতো ধৰি ল'লোঁ ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে তাতো ধৰি লওক 5 নম্বৰ পাইছে ইয়াতো আমি এনেকৈ 5 নম্বৰ দিম আগতো 5 নম্বৰ পাইছে ধৰি ল'লোঁ আৰু এটা প্ৰশ্নত তেওঁ নম্বৰ পাবলৈ সক্ষম হৈছে 5 পাবলৈ সক্ষম হৈছে গতিকে টোটেল মাৰ্কচ হ'ল তেওঁৰ 15 গতিকে আমি একেবাৰে ওপৰলৈ আহি ইয়াতে আমি 15 লিখি দিলে হ'ব ধৰি ল'লোঁ মইতো টেক্সট বক্সৰ জৰিয়তে দিম গতিকে 15 out of 20 এনেদৰে মই মাৰ্কচটো কৰিব পাৰোঁ ইয়াত এতিয়া মাৰ্কচ দিয়াৰ পাছত কামটো হ'ব এইটো ডাউনলোড কৰা ইয়াতে ৰিটাৰ্ণ অপশ্যনটোত আমি ক্লিক কৰিব নালাগে যদিহে আমি পৰীক্ষাৰ আনচাৰ স্ক্ৰিপ্ট ইভালুৱেট কৰি আছোঁ তেনেহ'লে আমি এই ৰিটাৰ্ণ অপশ্যনটো ক্লিক নকৰিলে ভাল হ'ব কাৰণ আমি এইটো ৰিটাৰ্ণ কৰিব বিচৰা নাই আমি জাষ্ট ইভালুৱেট কৰিছোঁ কিন্তু ষ্টুডেণ্টক যদি আমি ৰিটাৰ্ণ কৰিব বিচৰা নাই তেনেহ'লে ৰিটাৰ্ণ অপশ্যনটো ক্লিক কৰিব নালাগে এনেই যদি ক্লাছ এছাইনমেণ্ট হয় তেনেহ'লে আমি ৰিটাৰ্ণ অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে ষ্টুডেণ্টলৈ এই যিটো ইভালুৱেশ্যন ইভালুৱেটেড যিটো আনচাৰ স্ক্ৰিপ্ট সেইটো তেওঁলোকৰ হাতলৈ ঘূৰি যাব আৰু এতিয়া যিহেতু আমি বিচৰা নাই তেনেহ'লে আমাৰ কামটো হ'ব এই ডাউনলোড অপশ্যনটোত ক্লিক কৰা চিগনেচাৰটো ইয়াত মানে চিগনেচাৰটো প্ৰিমিয়াম ভাৰ্চনটোতহে আহিব এইবিলাক যিহেতু কামি এপটোত চিগনেচাৰটো প্ৰিমিয়াম ভাৰ্চন আহিব কিন্তু নিজে ফ্ৰী হেণ্ড যদি ড্ৰয়িং কৰি ইনিচিয়েলটো দিব পাৰে তেনেহ'লে কোনোবাই দিব পাৰে ফ্ৰী হেণ্ড কোনোবাই মানে ছাবমিট এইটো দিব পাৰিব যদিহে ফ্ৰী হেণ্ড ড্ৰয়িং কৰি তেওঁ চিগনেচাৰ কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰিব যদিহে ধৰি ল'লোঁ এইটো এখন ধৰি ল'লোঁ আনচাৰ শ্বীট নহয় এইটো এটা এছাইনমেণ্ট তেতিয়াহ'লে আমি ছাত্ৰজনক বা ছাত্ৰীগৰাকীক এছাইনমেণ্টটো ঘূৰাই দিব লাগিব ইভালুৱেট কৰাৰ পৰা এছাইনমেণ্টটো চোৱাৰ পিছত আমি ছাত্ৰ বা ছাত্ৰীগৰাকীক ঘূৰাই দিব লাগিব বা তেওঁ কিমান শুদ্ধ হ'ল বা কিমান ভুল হৈছে সেইটো জানিবৰ কাৰণে তেতিয়া আমি ৰিটাৰ্ণ অপশ্যনটোত ক্লিক কৰি দিলে তেওঁলৈ সেইটো ঘূৰি যাব কিন্তু ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে আপুনি ইভালুৱেট কৰি দিয়া আনচাৰ স্ক্ৰিপ্টটো যিধৰণে ইভালুৱেট কৰিছে বা ক'ৰবাত যদি কমেণ্ট দিছে মানে ক'ৰবাত যদি কমেণ্ট দিছে বা কিবা যদি আপুনি লিখি দিছে আনচাৰ স্ক্ৰিপ্টটোত বোলে এইটো ভুল হৈছে এনেকৈ লিখিব লাগিছিল তেনেকুৱা ধৰণৰ কমেণ্টবিলাক দেখা পাবৰ কাৰণে তেওঁ কিন্তু এই একে কামি নামৰ যিটো এক্সটেনশ্যন মই যিটো ডাউনলোড কৰি দেখুৱাইছোঁ সেইটোত ছাত্ৰ বা ছাত্ৰীগৰাকীয়েও এনৰোল কৰি ল'ব লাগিব বা ডাউনলোড কৰি ল'ব লাগিব গতিকে এনেদৰে আমি কামি নামৰ গুগল এক্সটেনশ্যনটোৰ জৰিয়তে আমি অতি সহজে ইভালুৱেট কৰিব পাৰিম এতিয়া মই ডাউনলোড কৰিম যিহেতু মোৰ অলৰেডি ইভালুৱেট কৰি হৈ গৈছে এতিয়া ডাউনলোড কৰিম ইয়াতে ভালেকেইটা অপশ্যন আহিছে এক্সপৰ্ট টু ইয়ৰ কম্পিউটাৰ গুগল ড্ৰাইভ অৰ ওৱান ড্ৰাইভ মই মোৰ কম্পিউটাৰত এইটো কম্পিউটাৰলৈ মই এইটো এক্সপৰ্ট কৰিব বিচাৰিছোঁ আৰু উইথ এনোটেশ্যনছ মই যিবিলাক এনোটেট কৰিলোঁ লিখিলোঁ ইয়াৰ মোৰ আনচাৰ স্ক্ৰিপ্টটোৰ ওপৰত সেইবিলাক মই বিচাৰিছোঁ তাৰপিছত দিছে পেজেছ অল পেজেছ মই ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে যিমান পেজ লিখিছে আটাইবিলাক পেজে মই ডাউনলোড কৰিব বিচাৰিছোঁ তেনেহ'লে মই ওপৰ অপশ্যনটো ক্লিক কৰিব লাগিব যদিহে আপুনি অকল এনোটেড পেজবিলাকহে এড কৰিব বিচাৰিছে তেনেহ'লে এনোটেড পেজবিলাক ডাউনলোড কৰিব পাৰিব বা আপুনি নিজে নিৰ্বাচন কৰি দিব পাৰিব কিমান পেজৰ পৰা কিমান পেজলৈ আপোনাক লাগে কিন্তু মই যিহেতু আটাইবিলাক গোটেই আনচাৰ শ্বীটটো মই বিচাৰিছোঁ গতিকে মই গোটেই আনচাৰ শ্বীটটো মই এক্সপৰ্ট কৰিম এতিয়া প্ৰচেচিং হৈ আছে এইটো ইণ্টাৰনেটৰ স্পীডৰ ওপৰত নিৰ্ভৰ কৰিব কিমান সময় লাগিব
এটো অলরেডি ডাউনলোডিং আরম্ভ হয়েছে। একে সময়তে একে সমান্তরালভাবে আমি আর একটা কাম করব পারো। আমি যদি একটা এক্সেল ফাইল খুলি লও, মাইক্রোসফট এক্সেল ফাইল যদি খুলি লও, তেনেহলে আমি লগে লগে মার্কস লিস্টটো আমি বনায় যাব পাৰিম। গোটেই ক্লাসটোর বা গোটেই পরীক্ষার্থীসকলৰ মার্কস লিস্ট আমি বনায় যাব পাৰিম। উদাহরণস্বরূপে মই এটা মাইক্রোসফট এক্সেল ফাইল মই খুলি থৈছো সমান্তরালভাবে, ইয়াতে মোৰ সিরিয়াল নাম্বার, রোল নাম্বার, নেম আর মার্কস রোল নম্বর ধরে লিছো, মই ডাঙৰ কৰি দিওঁ। রোল নম্বৰ ওৱান, নেম ধৰিছো এক্স ৱাই জেড কোনোবা হয়, আৰু মাৰ্কস তেওঁ পাইছে 15 out of 20। এনেকৈ মই লগে লগে এইটো মাৰ্কিংবিলাকো কৰি যাব পাৰোঁ সাইড বাই সাইড। এতিয়া অলৰেডি ডাউনলোড হৈ গৈছে, আমি কামিলৈ আকৌ ঘূৰি ইয়াতে দেখুৱাইছোঁ, মই ইয়াতে অলৰেডি ডাউনলোড হৈ গৈছে, মই ফাইলটো চাব বিচাৰিছোঁ। মোৰ ডাউনলোডত এই ফাইলটো ডাউনলোড হৈ আছে, মই যদি চাওঁ মোৰ ডাউনলোড এইটো এই ফাইলটো, এই ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে যিহেতু বিশ্বৰ ভিতৰত 15 পাইছিলে, গতিকে ইয়াতে এনেকৈ এইটো মোৰ আকৌ চিষ্টেমত মোৰ কম্পিউটাৰত এইটো এনেকৈ ছেভ হৈ আছে ফাইলটো। এনেদৰে মই যেনেকৈ এনোটেট কৰিছিলোঁ তেনেকৈ ইয়াতে এইবিলাক ছেভ হৈ ইয়াতে ডাউনলোড হৈ গ'ল ফাইলটো। গতিকে এনেদৰে কামিৰ জৰিয়তে আমি গুগল ক্লাছৰুমত ডাইৰেক্টলি আমি ইভালুৱেট কৰি আমি ডাউনলোড কৰিব পাৰোঁ। নিশ্চয় কথাবিলাক ক্লিয়াৰ হৈছে, অতি সহজ, মাত্ৰ কামি নামৰ যিটো এক্সটেনশ্যন সেইটো ডাউনলোড কৰিব লাগে, আৰু গুগল ক্লাছৰুমত ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে ছাবমিট কৰা আনচাৰ স্ক্ৰিপ্টটো অ'পেন কৰি আপোনালোকে কামি ছফ্টৱেৰৰ যিবিলাক টুলছ আছে সেই টুলছবিলাকৰ সহায়ত আপোনালোকে ইভালুৱেট কৰি যাব পাৰিব। ইয়াতে আৰু অপশ্যন আছে, বিভিন্ন ধৰণৰ কালাৰ পেঞ্চিল আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, ইৰেজাৰ ব্যৱহাৰ কৰিব পাৰে, শ্বেপছবিলাক ব্যৱহাৰ কৰিব পাৰে, সেইবিলাক নিজে কৰি চালে পৰৱৰ্তী সময়ত মানে এইবিলাক ব্যৱহাৰ কৰিব পাৰিব। আপুনি কোনোবা এটা কুৱেশ্যনৰ এগেইনষ্টত টেক্সট বক্সৰ জৰিয়তে আমি কমেন্টটো লিখি দিব পাৰিম ন, কুৱেশ্যনটো কিহৰ কাৰণে কিমান মাৰ্কছ দিয়া হৈছে বা কিয় কমোৱা হৈছে সেই কথাখিনি বা ক'ত ভুল হৈছে সেইখিনি আমি কমেন্ট বক্সৰ জৰিয়তে দিব পাৰিম। কমেন্টো দিব পাৰিম, নহলে আমি টেক্সট বক্সো দিব পাৰিম, দুটাতে সুবিধা। মই টেক্সট বক্সৰ জৰিয়তে দেখাই দিছো, টেক্সট বক্সৰ জৰিয়তে মই যদি কমেন্ট লিখিব লাগে তাহলে ইয়াতে মই লিখি ল'ব লিখি লিখি দিব পাৰিম যে ইয়াতে ধৰি লওক আনচাৰটো আনচাৰ ইজ নট টু দি পইণ্ট, মই এনেদৰে লিখি দিব পাৰোঁ মোৰ কমেণ্টটো, আনচাৰ ইজ নট টু দি পইণ্ট এনেকৈ মই লিখি দিব পাৰোঁ। আনচাৰ মানে যিটো কমেণ্ট লিখি থ'লে ধৰি ল'লোঁ মোৰ মানে ফাৰ্ডাৰ ৰেফাৰেঞ্চৰ কাৰণে বা ছাত্ৰ ছাত্ৰীজনে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে জনাত সুবিধা হ'ব তেওঁৰ নম্বৰ কিয় কমিছে, বা আমি কেতিয়াবা তেওঁলোকক মানে নাইচ নাইচ এনেকৈ লিখিব পাৰোঁ, নাইচ বা ভেৰি গুড ভেৰি গুড এনেকৈ আমি তেওঁক কমেণ্ট দিব পাৰোঁ। তাৰপাছত আমি ডাউনলোড কৰি দিলে এনেদৰে আমি কামিৰ সহায়ত অতি সহজতে ইলেক্ট্ৰনিকেলি আমি আমাৰ অনলাইন আনচাৰ স্ক্ৰিপ্টবিলাক ইভালুৱেট কৰিব পাৰোঁ। এতিয়া আহোঁ অন্য এটা ছফ্টৱেৰ, সেইটো হ'ল এডবি এক্ৰোবেট ৰিডাৰ। যিটো ছফ্টৱেৰ কম্পিউটাৰবিলাকত থাকেই, কম্পিউটাৰবিলাকত প্ৰি ইনষ্টলেই হৈ থাকে, বা আমি যেতিয়া কম্পিউটাৰটো আমি দোকানৰ পৰা কিনি আনো তেতিয়া আমাক সেই ছফ্টৱেৰবিলাক ইনষ্টল কৰিয়ে দিয়ে। যদি নাই তেনেহ'লে সেই এডবি এক্ৰোবেট ৰিডাৰ ছফ্টৱেৰটো ডাউনলোড কৰি ইনষ্টল কৰি ল'ব পাৰে। এতিয়া মই ধৰি ল'লোঁ এখন মই আনচাৰ স্ক্ৰিপ্ট মই ডাউনলোড কৰি ইভালুৱেট কৰিব বিচাৰিছোঁ, এডবি এক্ৰোবেট ৰিডাৰত মই ইভালুৱেট কৰিব বিচাৰিছোঁ। তেনেহ'লে মই কি কৰিব লাগিব, যিখন আনচাৰ স্ক্ৰিপ্ট মই ইভালুৱেট কৰিব বিচাৰিছোঁ সেইখন মই আগতীয়াকৈ ডাউনলোড কৰি ল'ব লাগিব, হয় নাই?
কামি আৰু এডবি স্কেনাৰত ইভালুয়েট এডবি এক্ৰোবেট ৰিডাৰত ইভালুয়েট কৰিব কৰাৰ প্ৰক্ৰিয়া দুটা অলপ পৃথক পৃথক এই কাৰণেই যে আমি যদি কামিত যদি ইভালুয়েট কৰোঁ তেনেহ'লে আমি প্ৰথমে ইভালুয়েট কৰিম, তাৰপিছত আমি ফাইলটো ডাউনলোড কৰিম। কিন্তু যদি আমি এডবি স্কেনাৰ বা এডবি এক্ৰোবেট ৰিডাৰত ইভালুয়েট কৰোঁ তেনেহ'লে প্ৰথমে আমি ফাইলটো ডাউনলোড কৰিম গুগল ক্লাছৰুমৰ পৰা, তাৰপিছতহে আমি ইভালুয়েট কৰিম। ধৰি ললোঁ মই এইজন ছাত্ৰৰ আনচাৰ শ্বিটটো মই ইভালুয়েট কৰিব বিচাৰিছোঁ, তেনেহ'লে তেওঁৰ ফাইলটো মই অপেন কৰি লওঁ, অপেন কৰি ল'ব লাগিব। আৰু ইয়াতে অপেন কৰাৰ লগে লগে সোঁহাতে এই ফাইলটো ইয়াতে ফাইলটোৰ কাষতে ইয়াতে ড্ৰাইভৰ এটা চিম্বল আছে, সেই ড্ৰাইভৰ চিম্বলটোত মই ক্লিক কৰি দিব লাগে। ড্ৰাইভৰ চিম্বলটোত ক্লিক কৰি দিয়াৰ লগে লগে এখন নতুন উইণ্ড'ত মোৰ ড্ৰাইভত এই আনচাৰ স্ক্ৰিপ্টটো অপেন হৈ যাব। এতিয়া এই ডাউনলোড অপশ্যনটো আহিছে কাষতে, ডাউনলোড অপশ্যনটোত মই যদি ক্লিক কৰি দিওঁ এই ফাইলটো ডাউনলোড হ'ব। ফাইলটো ডাউনলোড হৈ আছে, ফাইলটো ডাউনলোড হৈছে। মই মোৰ ডাউনলোডলৈ যাওঁ, ডাউনলোডছ, এইটো মই ডাউনলোড কৰিছিলোঁ কিন্তু এই ফাইলটো। কিন্তু ইয়াতে এটা মন কৰিবলগীয়া যে মই এই ফাইলটো ইয়াতে ৰাইট ক্লিক কৰিলে অপেন উইথ বুলি এটা অপশ্যন আহে, তাত এই এডবি এক্ৰোবেট ৰিডাৰ ডিচি এই ছফ্টৱেৰটো দেখা দিছে। গতিকে মই ফাইলটো এডবি এক্ৰোবেটত মই অপেন কৰিম। ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে বহুত এটা মানে ভালকৈ স্কেন কৰি দিয়া নাই, সেইকাৰণে আমাৰ এইটো এনেকৈ দেখাইছে। ভিজিবল হৈছেনে বাৰু আনচাৰ শ্বিটটো? হয় হয় হৈছে হৈছে। ঠিক আছে ঠিক আছে। এতিয়া বাওঁহাতে এখন লিষ্ট আছে য'ত এক্সপৰ্ট পিডিএফ, এডিট পিডিএফ, ক্ৰিয়েট পিডিএফ, কমেণ্ট, কম্বাইন ফাইল এনে বহুত অপশ্যন আছে। তাত আমি ফিল এণ্ড চাইন যিটো অপশ্যন, ফিল এণ্ড চাইন অপশ্যনটো ক্লিক কৰিব লাগে। ফিল এণ্ড চাইন অপশ্যনটো ক্লিক কৰাৰ লগে লগেই আমাৰ ওপৰত এটা বাৰ আহি গৈছে ফিল এণ্ড চাইন, হয়নে? ইয়াতে এই টুলছ কিছুমান ইয়াতে দেখা দিছে, হয়নে? এই টুলছবিলাক আমি ইয়াতে ব্যৱহাৰ কৰিব পাৰোঁ আমাৰ এই আনচাৰ শ্বিটটো ইভালুৱেট কৰিবৰ কাৰণে। ধৰি ল'লোঁ মই যদি ইভালুৱেট কৰিম, ধৰি ল'লোঁ মই প্ৰথম কুৱেশ্যনটো ইভালুৱেট কৰিবলৈ গৈ আছোঁ, এজন ছাত্ৰই প্ৰথম কুৱেশ্যনটো লিখিছে এনেকৈ, ধৰি ল'লোঁ এইটো এই প্ৰতিটো পেজে মই চাই যাম এইটো শুদ্ধ হৈ লিখিছে, গতিকে মই এনেকৈ দি ৰাইট চিন্তাত দিব পাৰিম। প্ৰথমে মই কি কৰিব লাগিব, এই যিটো ৰাইট চিন আছে ৰাইট চিনটোত ক্লিক কৰি আহি মই য'ত ৰাইট চিনটো দিব বিচাৰিছোঁ তাত আকৌ এবাৰ ক্লিক কৰিলে হ'ব। আৰু মই যদি এইটো ডাঙৰ কৰিব লাগে তেনেহ'লে এই অপশ্যন বুটামটো টিপি দিলে হ'ব। মই ইয়াক ইফাল সিফালো কৰিব পাৰোঁ বা ডিলিটো কৰি দিব পাৰোঁ, আকৌ দৰকাৰ হ'লে মই আকৌ বঢ়াব পাৰোঁ তেনেকৈ। মই আকৌ নেক্সট পেজ চাম, নেক্সট পেজতো তেওঁ ঠিকেই লিখিছে, গতিকে মই এনেকৈ ৰাইট চিনটো দিব পাৰোঁ। ইয়াতো তেওঁ ঠিকেই লিখিছে, ৰাইট চিন দি গৈছোঁ, এনেকৈ মই ৰাইট চিনবিলাক দি দি যাব পাৰোঁ। আৰু কাষত মই মাৰ্কিঙো কৰিব পাৰোঁ, ধৰি ল'লোঁ মই ইয়াতে কাষতে নাম্বাৰ দিব লাগে, নাম্বাৰ দিবলৈ হ'লে মই এই টেক্সট বক্সৰ সহায় ল'ব লাগিব। এইট টেক্সট নামৰ যিটো অপশ্যন তাৰ সহায় ল'ব লাগিব। এই টেক্সত ক্লিক কৰি আহি মই ইয়াত এটা আকৌ এটা ক্লিক কৰি দিম। এতিয়া ধৰি ল'লোঁ মই ইয়াত মাৰ্কছ দিব বিচাৰিছোঁ এইট, এইট মাৰ্কছ দিব বিচাৰিছোঁ। মই এনেকৈ এইটটো লিখি তাক মই দৰকাৰ হ'লে ডাঙৰ কৰি দিব পাৰোঁ বা সৰু কৰিব পাৰোঁ। যদিহে মোক মাৰ্কছটো দিয়া ভুল হৈছে তেনেহ'লে মই আকৌ ডিলিট অপশ্যন ক্লিক কৰি পুনৰ মই বেলেগ নম্বৰ দিব পাৰিম। এনেকৈ এটা কুৱেশ্যনৰ নাম্বাৰ দিয়া হৈ গৈছে। ধৰি ল'লোঁ মই আকৌ দ্বিতীয় প্ৰশ্নটো চাইছোঁ, দ্বিতীয় প্ৰশ্নটো এনেকৈ চালোঁ, ইয়াতো মই নম্বৰ দিম, ধৰি ল'লোঁ এইটো মই ছিক্স দিছোঁ। গতিকে টোটেল মাৰ্কছ হ'ব ষ্টুডেণ্টে ষ্টুডেণ্টজনে পোৱা টোটেল মাৰ্কছটো হ'বগৈ। আৰু আছে, আৰু ইভালুৱেট কৰিবলৈ আছে, একেবাৰে লাষ্টৰটো ইভালুৱেট কৰিছোঁ, একেবাৰে লাষ্টৰ আনচাৰটোত তেওঁ নম্বৰ পাইছে ফাইভ, গতিকে তেওঁ টোটেল মাৰ্কছ হ'ব ফাইভ। ক্লাছ ছিক্স আৰু একেবাৰে ওপৰত আছে এইট, আমি ইয়াতে লিখি দিব পাৰোঁ। ফাৰ্ষ্ট পেজত আমি লিখি দিব পাৰোঁ ইচ্ছা কৰিলে, তেওঁ নম্বৰ পালে ফাইভ, ছৰী ফাৰ্ষ্ট পাইছিলে এইট নহয় জানো, এইট
প্লাস ফাইভ নেকি, তাৰ পিছত ফাইভ প্লাস সিক্স পালে ধৰি লৈছিল ইজ ইকুৱেল টু নাইনটিন। গতিকে আমি এনেদৰে ইভালুৱেট কৰিব পাৰোঁ আনচাৰ স্ক্ৰিপ্টবিলাক, আৰু লগে লগে আমি ইয়াক এই ছাত্ৰজনে পোৱা নম্বৰটো মাৰ্কছ লিষ্টত মই লিখি যাব পাৰোঁ। ধৰি লওক চি এল নম্বৰ টু, ৰোল নম্বৰ টু, মানে পি কিউ আৰ ধৰি লৈ ল'ৰাটোৰ নাম ধৰি পেলাই নাইনটিন ছেভ কৰিলোঁ। এনেদৰে আমি ইভালুৱেট কৰিব পাৰিম। আকৌ ধৰি ল'লোঁ মই ইয়াতে এটা চাইন ইনক্লুড কৰিব বিচাৰিছোঁ। চাইন ইনক্লুড কৰিবলৈ হ'লে এই চাইন ইয়ৰ চেল্ফ অপশ্যনটোত ক্লিক কৰিব লাগে। ইতিমধ্যে মই আগতে এটা মোৰ চাইনটো ইয়াতে এড কৰি থৈছোঁ, গতিকে মোৰ মানে অসুবিধা নাই, মই এইটো জাষ্ট ক্লিক কৰি দি এইটো ইয়াতে পেষ্ট কৰি দিলেই হ'ব, চাইনটো মানে লিখা হৈ গৈছে। যদি আপোনালোকে চাইনটো অলৰেডি এড কৰি থোৱা নাই তেনেহ'লে এই চাইন ইয়ৰ চেল্ফ বটনটোত ক্লিক কৰি এই এড ইনিচিয়েলটোত ক্লিক কৰিব লাগে। এড ইনিচিয়েলটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে নিজে ইয়াত চাইনটো টাইপ কৰি কম্পিউটাৰে দিয়া ইনিচিয়েলটো ল'ব পাৰে, নহ'লে বা ইয়াতে ড্ৰ কৰি দিব পাৰে, নহ'লে বা যদি আপোনালোকৰ অলৰেডি চাইন স্কেন কৰি থোৱা আছে তেনেহ'লে ইমেজ অপশ্যনটোত ক্লিক কৰি সেই চাইনটো ইয়াতে ছিলেক্ট কৰি এড কৰি ল'ব পাৰে। যিহেতু মোৰ এড কৰি থোৱাই আছে গতিকে মই এইটো এড কৰিবলৈ নাযাওঁ। এনেদৰে আপোনালোকে চাইনো ইয়াতে ইনক্লুড কৰিব পাৰিব। এনেদৰে আমি এডবি এক্ৰোবেট ৰিডাৰ আৰু কামি এই দুটা ছফ্টৱেৰ ব্যৱহাৰ কৰি অতি সহজতে অনলাইন আনচাৰ স্ক্ৰিপ্টবিলাক আমি ইভালুৱেট কৰিব পাৰিম। আৰু প্ৰক্ৰিয়া দুটা প্ৰক্ৰিয়াই সহজ। এটাত আগতীয়াকৈ আমি ডাউনলোড কৰি ল'ব লাগে আৰু এটাত ইভালুৱেট কৰাৰ পিছত ডাউনলোড কৰিলেও হ'ব। গতিকে আপোনালোকে যিটোতে সুবিধা পায় সেই ছফ্টৱেৰটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ইভালুৱেশ্যনৰ কাৰণে। মোৰ ফালৰ পৰা ছফ্টৱেৰ দুটাৰ সম্পৰ্কে ক'বলগীয়া ইমানেই। নিশ্চয় বহুতে এই ছফ্টৱেৰ দুটা ব্যৱহাৰ কৰিছে চাগে, যদি কোনোবাই কৰা নাই তেনেহ'লে এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোক উপকৃত হ'ব বুলি মই আশা ৰাখিলোঁ। ধন্যবাদ। ধন্যবাদ নীলোৎপল চুতীয়া ডাঙৰীয়া। আজিৰ এই ছফ্টৱেৰ দুটাৰ ওপৰত আপুনি যিখিনি প্ৰশিক্ষণ দিলে বা ট্ৰেইনিং দিলে বা আমি যিটো ভিডিঅ' প্ৰিপেয়াৰ কৰিলোঁ তাৰ জৰিয়তে আমি ভাবোঁ শিক্ষক সমাজ যথেষ্ট পৰিমাণে উপকৃত হ'ব, যিসকলে এনে ছফ্টৱেৰৰ জৰিয়তে আজিলৈকে মানে এনচাৰ স্ক্ৰিপ্ট যিটো ইভালুৱেশ্যন প্ৰক্ৰিয়া কৰা নাই সেই প্ৰক্ৰিয়াটোক সফলভাৱে কৰিব পাৰিব বুলি আমি আশাবাদী। গতিকে আপোনালোকৰ যদি এই ক্ষেত্ৰত কিছু প্ৰশ্ন থাকে বা তেনেকুৱা কুৱেৰিজ থাকে তেতিয়া আমাৰ ইউটিউব চেনেলৰ কমেণ্ট বক্সত জনাব, আমি যিমান পাৰোঁ চেষ্টা কৰিম আপোনাৰ প্ৰশ্নৰ উত্তৰটো দিবলৈ। আশা কৰোঁ সকলো ভালে থাকিব আৰু অনাগত দিনত পৰীক্ষাৰ যিবিলাক আমাৰ কাৰ্য সকলোৱে আমি সুকলমে কৰিব পাৰিম বুলি আশাবাদী। আৰু ইয়াকে কৈ আজিৰ এই অনুষ্ঠানটো আমি সামৰণি মাৰিছোঁ আৰু নীলোৎপল চুতীয়াক আমাৰ ফালৰ পৰা গড়গাঁও মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিৰূপণ কোষৰ পৰা অশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ।